হাই এভৰিৱান, আজি আৰু এটা নতুন ভিডিঅ' লৈ আহিলোঁ আপোনালোকৰ বাবে বেংকিং এৱাৰনেছৰ। আজি মই আপোনালোকক আজি যোনটো টপিক পঢ়াম সেইটো হ'ল NPCI আৰু ইয়াৰ প্ৰডাক্ট। NPCI কি হয় আপোনালোকে ভাবিছে বা ইয়াৰ প্ৰডাক্ট কি হয়, আমি গোটেইখিনি কথা ডিটেইলছত ডিছকাছ কৰিম। ভিডিঅ'টো শেষলৈকে চাব। আৰু পোনপ্ৰথমে জনাই থওঁ, এনেকুৱা ধৰণৰ টপিকবিলাক আপোনালোকৰ যিকোনো বেংকিং এক্সামৰ মেইনছত আহে, প্লাছ যিকোনো বেংকিং এক্সামৰ ইণ্টাৰভিউত ইয়াৰ পৰা কুৱেশ্যন আহে। ইয়াৰ উপৰি আপুনি বেলেগ পৰীক্ষাবিলাক দিলেও, যেনেকৈ নৰ্মেলি আসাম গভমেণ্টৰ এইবিলাকতো তাতো কিছুমান কুৱেশ্যন ইয়াৰ পৰা আহিব পাৰে। মই যিহেতু নিজে বেংকিঙৰ লগত জড়িত হয়, গতিকে মই আপোনালোকক ভালকৈ এইখিনি বস্তু পঢ়াব পাৰিম। পোনপ্ৰথমে কৈ থওঁ NPCI কি হয়, ঠিক আছে। NPCI ফুল ফৰ্ম হ'ল নেশ্যনেল পে'মেণ্টছ কৰ্প'ৰেশ্যন অফ ইণ্ডিয়া, ঠিক আছে। এইটো বনাইছিলে ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই পোনপ্ৰথমে। RBI বনাইছিলে কি, NPCI এটা অৰ্গেনাইজেশ্যন। আমি এতিয়া বৰ্তমান আমাৰ একেবাৰে সহজ ভাষাত কৈ থওঁ, আজিকালি দোকানে দোকানে কি চলে, QR কোড চলে, স্কেন কৰি আপুনি পইচা পে'মেণ্ট পঠায়, ঠিক আছে। তো সেইটো কোৱা হয় আপুনি গুগল পে' ইউজ কৰে, ফোনপে' ইউজ কৰে, আৰু কি ইউজ কৰে, পে'টিএম, হয়নে। এই গোটেইবিলাকক কি বুলি কোৱা হয় জানেনে, UPI, ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ, ঠিক আছে। এইবিলাকক UPI এইবিলাক এটা এটা পাৰ্ট হয়, এটা এটা কোম্পেনী হয়, ঠিক আছে। ইয়াৰ উপৰি আমি ইউজ কৰোঁ ৰুপে ক্ৰেডিট কাৰ্ড, সেইটো এটা বস্তু। তাৰোপৰি আপুনি বেংকত গ'লে NEFT দি পইচা ট্ৰেঞ্জেকশ্যন কৰে, ট্ৰান্সফাৰ কৰে, RTGS কৰে। তো এই গোটেইবিলাক UPI, ৰুপে, NEFT, RTGS এই গোটেইবিলাক NPCI আনিছে। তাৰমানে আমি যে বৰ্তমান সময় স্কেন কৰি পইচা দি থাকিব পাৰিছোঁ, সেইটো কোনে উলিয়াইছিলে, সেইটো NPCI। আৰু NPCI আল্টিমেটলি বনাইছে RBI, ঠিক আছে। তো এইখিনিকে আমি অলপ ডিটেইলছত আমি এই ক্লাছটোত ডিছকাছ কৰিম। NPCI ইট ৱাজ ছেট আপ আণ্ডাৰ দ্য পে'মেণ্ট এণ্ড ছেটেলমেণ্ট ছিষ্টেম এক্ট 2007। এইখন এক্টৰ আণ্ডাৰত NPCI বনোৱা হৈছিলে। কি PSS এক্ট বুলি কোৱা হয়, বহুত ফেমাছ এক্ট, মনত ৰাখিব, 2007 চনৰ, ঠিক আছে। NPCI has been incorporated as a not for profit company under the provision of section 25 of Companies Act. Companies Actৰ section 25ৰ মতে NPCI এটা not for profit মেকিং কোম্পানী এইটো নহয়, ঠিক আছে। এতিয়া বৰ্তমান NPCIত প্ৰমোটাৰ বেংক কোন কোন হয়, NPCIটো কোনে কোনে বেংকে মানে নিজৰ ফালৰ পৰা প্ৰমোট কৰে, সেই নামকেইটা মনত ৰাখিব জাষ্ট। SBI, PNB, কানাড়া বেংক, বেংক অফ ইণ্ডিয়া, ইউনিয়ন বেংক অফ ইণ্ডিয়া, ICICI, HDFC, চিটি বেংক এণ্ড HSBC, ঠিক আছে। এই বেংককেইটাৰ নাম আপোনালোকে মনত ৰাখিব। NPCI প্ৰমোটাৰ বেংক সুধিব পাৰে কেতিয়াবা। তো প্ৰথমে আমি NPCI এটা এটা প্ৰডাক্ট আমি জানি লওঁ। একেবাৰে সহজ প্ৰডাক্টৰ পৰা আৰম্ভ কৰিছোঁ। গাঁও অঞ্চলত বেছিকৈ প্ৰচলিত হয় আধাৰ এনেবল পে'মেণ্ট ছিষ্টেম, AEPS, ঠিক আছে। আপোনালোকে যেতিয়া CSP বিলাকত একাউণ্ট খোলে, তাতে এনেকুৱা এটা বস্তু দেখিছে চাগে, আপোনাৰ ফিংগাৰ প্ৰিণ্ট লগাই পেলাই তাতে লগ ইন কৰিব পাৰি, KYC ভেৰিফিকেশ্যন হয়। ডেট ইজ কল্ড আধাৰ এনেবল পে'মেণ্ট ছিষ্টেম, আধাৰৰ পৰা হয়, ঠিক আছে। ইজ এ বেংক লেড মডেল হুইচ এলাউ বেছিক ইণ্টাৰপেবল বেংকিং ট্ৰেঞ্জেকশ্যন এট POS, মাইক্ৰ' ATM, ঠিক আছে। মই সেইটো ক'লোঁ বিজনেছ কাৰেছপণ্ডেণ্ট বুলি কোৱা হয়। চব বেংকবিলাকৰ কিছুমান CSP থাকে, কাষ্টমাৰ ছাৰ্ভিচ পইণ্ট, সেইবিলাকক বিজনেছ কাৰেছপণ্ডেণ্ট বুলি কোৱা হয়, BC। তো তাতে এই আধাৰ অথেণ্টিকেশ্যনৰ দ্বাৰা আপোনাৰ পইচা উঠাব পাৰে, ট্ৰেঞ্জেকশ্যন কৰিব পাৰে, তেনেকুৱা। তাৰপিছত আছে আধাৰ ব্ৰিজ পে'মেণ্ট ছিষ্টেম, ঠিক আছে। দ্য নিউ পে'মেণ্ট ছাৰ্ভিচ অফাৰ্ড বাই দ্য NPCI ইউজিং দ্য আধাৰ নাম্বাৰ ইছ্যুড বাই ইউনিক আইডেণ্টিফিকেশ্যন অথৰিটি অফ ইণ্ডিয়া। আধাৰ নাম্বাৰ UIDAI উলিয়াই চবেই জানে, ঠিক আছে। আধাৰ ABPS কোনে কোনে ইউজ কৰে জানে, গভমেণ্ট ডিপাৰ্টমেণ্টবিলাকে ইউজ কৰে, আৰু এজেঞ্চি ফৰ ট্ৰেন্সফাৰ অফ বেনিফিট এণ্ড ছাবচিডি, ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ হয় আজিকালি। তো সেইটো ABPSৰ দ্বাৰা হয়। এইটো আপোনালোকে নকৰে, এইটো যিবিলাক গভমেণ্টৰ এজেঞ্চি আছে বা চৰকাৰে আপোনালোকক ধৰক যিকোনো আঁচনিৰ পৰা যেতিয়া পইচা পঠায়, সেইটো ডাইৰেক্ট ট্ৰান্সফাৰ কৰে, ঠিক আছে, ডাইৰেক্ট বেংক একাউণ্টত ট্ৰান্সফাৰ কৰে, সেইটো চৰকাৰে ABPSৰ দ্বাৰা কৰে, মনত ৰাখিব। তাৰপিছত এটা বস্তু আছে ছুইফ্ট কোড। ছুইফ্ট এনেকুৱা এটা বস্তু, ইউটিউব চেনেল যাৰ আছে সিহঁতে জানিব। মোৰ নিজৰো যেতিয়া একাউণ্টত পইচা সোমায়, ছুইফ্ট কোড এটা থাকে, আপুনি সেই কোডটো দিব লাগে ট্ৰেঞ্জেকশ্যন কৰিবৰ কাৰণে। এইটো হ'ল ইণ্টাৰনেশ্যনেল ট্ৰেঞ্জেকশ্যনৰ কাৰণে। আপোনাৰ যদি বেলেগ দেশৰ পৰা আপোনাৰ একাউণ্টলৈ পইচা আহিব লাগে, যেনেকৈ ইউটিউবৰটো আমেৰিকাৰ পৰা আহে, তো তাতে এটা ছুইফ্ট কোড দিব লাগে, ঠিক আছে। ছুইফ্টৰ ফুল ফৰ্মটো জানি থ'ব, ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন, ফুল ফৰ্ম মনত ৰাখিব, ঠিক আছে। কি ছ'চাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন। ছুইফ্টটো বেলজিয়ামত হেডকোৱাৰ্টাৰ আছে, মনত ৰাখিব। ইট ইজ এ বেলজিয়াম বেছড ছিকিউৰ ফাইনেন্সিয়েল মেছেজিং ছাৰ্ভিচ। মই এইটোৱে ক'লোঁ, গোটেই অল অভাৰ ইণ্ডিয়াত যদি অল অভাৰ ৱৰ্ল্ডত যদি আপুনি এখন দেশৰ পৰা এখন দেশত পঠাব লাগে, তেনেহ'লে ছুইফ্ট ইউজ কৰা হয়, ঠিক আছে। ইণ্টাৰনেশ্যনেল মানি ট্ৰান্সফাৰ, আপুনি নোটছখিনি ইয়াৰ পৰা বনাই ৰাখিব, নোটছখিনি ইয়াৰ পৰা লিখি ৰাখিব। তাৰপিছত আহিলোঁ RTGS আৰু NEFT, দুটা বস্তু আছে।
দুইটা ডিফাৰেন্সটো আমি চাম ঠিক আছে আপুনি বেংক একাউণ্টৰ পৰা পইচা পঠাব এটা একাউণ্টৰ পৰা এটা একাউণ্টত পইচা পঠাব ধৰক তো আৰটিজিএছ সিস্টেম ইউজ কৰিব পাৰে তো এটো কেতিয়া আহিছিল মনত ৰাখিব 2004 চনত ইম্পৰ্টেন্ট হয় আৰটিজিএছ সিস্টেম ইজ প্ৰাইমাৰিলি মিন ফৰ লাৰ্জ ভ্যালু ট্ৰানজাকচন বহুত ডাঙৰ ডাঙৰ পইচা যেতিয়া পঠাব লাগে ধৰক 10 লাখ 20 লাখ টকা তেতিয়া আৰটিজিএছ ইউজ কৰি ৰিয়েল টাইম গ্ৰছ সেটেলমেন্ট সিস্টেম ফুল ফৰ্মটো মনত ৰাখিব হে আৰটিজিএছ মিনিমাম এণ্ড ম্যাক্সিমাম লিমিট ভেৰি ফ্ৰম বেংক টু বেংক বেংকৰ ওপৰত ডিপেন্ড কৰে আৰু আৰটিজিএছ এনি টাইম এভেইলেবল থাকে গুটে 24 ঘণ্টাই এনি টাইম এভেইলেবল থাকে কেতিয়াৰ পৰা 2020 চনৰ পৰা এনি টাইম এভেইলেবল কৰি দিছিলে সেম এটা বস্তু আছে এনইএফটি ফুল ফৰ্ম হল নেশনাল ইলেক্ট্ৰনিক ফাণ্ড ট্ৰান্সফাৰ ফুল ফৰ্ম মনত ৰাখিব এটো 2005 চনত আৰটিজিএছ 2004 ত আহিছে তাৰ এক বছৰ পিছত এনইএফটি আহিছে মনত ৰাখিব দেয়াৰ ইজ নো লিমিট আইদাৰ মিনিমাম অৰ ম্যাক্সিমাম অন দা এমাউন্ট অফ ফাণ্ড তো এনইএফটিত আপুনি 10 টকাও পঠাব পাৰে কিবা এটাও পঠাব পাৰে যিয়ে নপঠাওক বা আপুনি 10 লাখও পঠাব পাৰে যিমানে নপঠাওক তো এটা কথাটো হল যে আৰটিজিএছ মানে হল অলপ ডাঙৰ ডাঙৰ ট্ৰানজাকচনৰ কাৰণে মিনিমাম লিমিট কিছুমান থাকে কিন্তু এনইএফটিৰ একো লিমিট নাই আৰু এনইএফটিও এনি টাইম এভেইলেবল থাকে 2019 চনৰ পৰা তো আৰটিজিএছ আৰু এনইএফটিৰ মাজৰ ডিফাৰেন্স কি আৰটিজিএছ ৰিয়েল টাইম সেটেলমেন্ট হয় মানে আৰটিজিএছত আপুনি এতিয়াই পঠালে নহয় পইচাটো এতিয়াই সোমাই যাবগে একাউণ্টত তেনেকুৱা কিন্তু এনইএফটি কি হয় জানেনে এনইএফটি অকমান টাইম লাগে এনইএফটি বেটচ ওয়াইজ সেটেলমেন্ট হয় বেটচ ওয়াইজ সেটেলমেন্ট কি বস্তু জানেনে যোনে এনইএফটি কৰে হি জানিব মানে আপুনি যদি মোবাইলৰ পৰা এনইএফটি কৰিব পাৰে তো আৰবিআইত মানে পইচাবিলাক ট্ৰান্সফাৰ হলে যে সেটেলমেন্ট এটা হয় তো আপুনি ধৰক এনইএফটিত 30 মিনিট মূৰে সেটেলমেন্ট হয় তাৰ মানে আপুনি এই 30 মিনিটৰ ভিতৰত যদি পইচাটো পঠালে এটা মানুহলে তো সেই 30 মিনিট তাৰ নেক্সট 30 মিনিটত গৈ সেই পইচাটো সেটেলমেন্ট হয় মানে তেনেকুৱা এটো অলপ দীঘলীয়া কনসেপ্ট হয় মানে 30 মিনিটকে বেটচ থাকে এই 30 মিনিটত যিমানখিনি পইচা আহিলে তো এই 30 মিনিট শেষ হোৱাৰ লগে লগে মানুহটোৰ একাউণ্টত গুচি যাব তেনেকুৱা টাইপ ঠিক আছে আৱাৰলি ইন্টাৰভেল বুলি কৈছে 30 মিনিটকে থাকে চাগে মই এই মিনিটটো মই পাহৰিছো আপুনি একবাৰ চাই ল'ব আৰু এনইএফটিত কোনো লিমিট নাই অলৰেডি কলো আৰটিজিএছত প্ৰাইভাগ বেংকতে 2 লাখ বা তাতকে বেছি আৰটিজিএছ কৰিব লাগে আৰু ইয়াত কোনো লিমিট নাই তাৰপিছত হল ইউএছএছডি প্লেটফৰ্ম এটো কি বস্তু এটো হল আপোনাৰ মোবাইল বেংকিং সাৰ্ভিস যত আপুনি কিপ্যাড মোবাইল লৈও পইচা ট্ৰান্সফাৰ কৰিব পাৰে বহুতে ভাবে কিপ্যাড মোবাইল নাথাকিলে আমি পইচা ট্ৰান্সফাৰ কৰিব পাৰিম নে নাই আমাৰ আইতাৰ ওচৰতো কিপ্যাড মোবাইল আছে নকিয়াৰ তো হেতু থাকিলেও আপুনি পইচা ট্ৰান্সফাৰ কৰিব পাৰে হেতু ইউএছএছডি কোড ইউজ কৰি কৰিব পাৰে তো হেতু হল *99# মনত ৰাখিব এই কোডটো ইউজ কৰি আপুনি পইচা পঠাব পাৰে নেশনাল ইউনিফাইড ইউএছএছডি প্লেটফৰ্ম বুলি কোৱা হয় তাক তাৰপিছত হল আইএফএসসি কোড এইটো কথা এটা আমি জানিব লাগে আমি প্ৰায়ে যেতিয়া একাউণ্টত আমি এটা জায়গাৰ পৰা এটা জায়গালৈ ট্ৰান্সফাৰ কৰো দ্যাট ইজ কল আইএফএসসি কোড আমি লিখিব লাগে ঠিক আছে এটা প্ৰত্যেক বেংকৰে প্ৰত্যেক শাখাতে প্ৰত্যেক ব্ৰাঞ্চৰে বেলেগ বেলেগ আইএফএসসি কোড থাকে ঠিক আছে তো এটা একাউণ্ট নম্বৰ লিখিব লাগে এটা আইএফএসসি কোড লিখিব লাগে এতিয়া আইএফএসসি কোডটো কেনেকুৱা হয় সক মনত ৰাখিব ইয়াতে টোটাল 11টা কোড থাকে কেটা আইএফএসসি কোডত কেটা নম্বৰ থাকে 11টা নম্বৰ থাকে মনত ৰাখিব তো প্ৰথম 4টা ৰিপ্ৰেজেন্ট কৰে বেংকটোৰ নাম মই এটা উদাহৰণ দিছো সক প্ৰথম 4টা এইচডিএফসি এটো বেংকৰ নামটো প্ৰথম 4টা কোড ঠিক আছে দা ফিফথ ক্যাৰেক্টাৰ 5 নম্বৰ ক্যাৰেক্টাৰটো সদায় 0 থাকিব যিকোনো আইএফএসসি কোডতে আপুনি চাব 5 নম্বৰ ক্যাৰেক্টাৰটো সদায় 0 থাকিব এটো ফিউচাৰ ইউজৰ কাৰণে ৰিজাৰ্ভ কৰি ৰাখিছে আৰু লাষ্টৰ 6টা বাকি থাকিল লাষ্টৰ 6টা ৰিপ্ৰেজেন্ট কৰে হে বেংকটোৰ পাৰ্টিকুলাৰ ব্ৰাঞ্চৰ নাম্বাৰ কিমান হয় যেনেকৈ এটো যোনটো কোডৰ আইএফএসসি হল 4678 হে ব্ৰাঞ্চটোৰ নাম্বাৰ মানে ঠিক আছে তো হেনেকে আপুনি এই বস্তুটো মনত ৰাখি ল'ব তাৰপিছত হল আইএমপিএস হল মোবাইলৰ কাৰণে ট্ৰান্সফাৰ কৰিবলৈ মোবাইল বেংকিং ইউজ কৰিব কাৰণে ইমিডিয়েট পেমেন্ট সাৰ্ভিস তাৰপিছত এনএইচচিএছ কি হয় এটো এটা বস্তু জানিব লাগে ফুল ফৰ্ম হল নেশনাল অটোমেটেড ক্লিয়াৰিং হাউস নেশনাল অটোমেটেড ক্লিয়াৰিং হাউস ওয়াজ ইন্ট্ৰোডিউসড বাই NPCI ৰে এটো প্ৰডাক্ট হয় এটো মানে কি হয় জানেনে মই আপোনালোকক থুলমুলকে বুজাই দিছো নোটছখিনি বাৰু লিখি ল'ব পাৰিব মানে ৰিপিটেটিভ যদি আপুনি আৰু পিৰিয়ডিক পইচা পঠাব লাগে মানে বস্তুটো এনেকুৱা আপুনি ধৰক কিবা এটা জায়গা পৰা লোন ললে ধৰক এজ ফৰ এক্সাম্পল মই ধৰক লোন ললো কিবা এটা ফাইনান্স কোম্পানীৰ পৰা ঠিক আছে ফাইনান্স কোম্পানী এটা লোন ললো কিন্তু মোৰ একাউণ্ট আছে SBI তো মই এখন NHCS মেন্ডেট থাকে NHCS মেন্ডেট বুলি কোৱা হয়
নাটছ মেণ্ডেট নেশ্যনেল অট'মেটেড ক্লিয়াৰিং হাউচ এইখন মই ইয়াক দি দিম আৰু ইয়াক মই ক'ম যে এই ফাইনেন্স কোম্পানীটোক প্ৰত্যেক মাহৰ 5 তাৰিখে আপুনি মোৰ এই SBI একাউণ্টৰ পৰা ধৰক লোনটোৰ EMI মোৰ ধৰক 10,000 টকা তো প্ৰত্যেক মাহৰ 5 তাৰিখে আপুনি মোৰ একাউণ্টৰ পৰা 10,000 টকা কাটি লৈ যাব পাৰিব আৰু সেইটো আপুনি ধৰক 30 জানুৱাৰী 2030 চন সিমান তাৰিখলৈকে আপুনি কাটিব পাৰিব 5 বছৰ নেক্সট তো এই মেণ্ডেটটো তেতিয়া চলি থাকিব সি প্ৰত্যেক মাহৰ 5 তাৰিখে এই একাউণ্টটো হিট কৰিব আহি ইহঁতে ফাইনেন্স কোম্পানীটো আহি হিট কৰিব 5,000 টকা 10,000 টকা কাটি লৈ যাব যদি নাথাকে 10,000 টকা তেতিয়া বাউন্স চাৰ্জ লগাই দিয়ে বাউন্স চাৰ্জ থাকে এই বেংকটোৱে আপোনাক বাউন্স চাৰ্জ লগাব আৰু এই কোম্পানীটোৱে লগাব ঠিক আছে তো এই NHS মেণ্ডেটটো যে দিলে কাটাৰ সেই পাৰ্টিকুলাৰ টাইপ অফ পে'মেণ্ট সেইটো NPCI বুলি আছিলে তাৰপিছত আছে নেক্সট বস্তুটো হ'ল নেশ্যনেল ফাইনেন্সিয়েল সুইটছ সেইটো কি বস্তু হয় আমি যিমানবিলাক ATM ইউজ কৰে ন ATM নেটৱৰ্ক আছে ATMৰ পৰা পইচা উলিয়াই আপোনালোকে তো সেইবিলাক চব এটা সুইটছৰ লগত কানেক্ট আছে চববিলাক এটা পাৰ্টিকুলাৰ নেটৱৰ্কৰ লগত কানেক্ট আছে সেইটো কোৱা হয় NFS নেশ্যনেল ফাইনেন্সিয়েল সুইটছ লাৰ্জেষ্ট ডমেষ্টিক ATM নেটৱৰ্ক ঠিক আছে আৰু NPCI ৰূপেও প্ৰডাক্টটো ইউজ কৰি মানে উলিয়াইছিলে আপোনালোক সকলোৱে জানে তাৰপিছত UPI চবতকৈ ডাঙৰ বস্তু UPI আৰু ভীম এই দুটাই আছে আমাক পঢ়িবলৈ তো UPI চবতকৈ বেছি ইউজ হয় এতিয়া ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ UPIত এটা আপোনাৰ কেনেকৈ পইচা পঠাব পাৰে হয় UPI ID দিব লাগে UPI IDটোক মানে কেনেকৈ মানে অৰিজিনেল নাম কি জানেনে ভাৰ্চুৱেল পে'মেণ্ট এড্ৰেছ VPA UPI ID থাকে চাওকচোন ধৰক কিবা ... .OK এক্সিছ তেনেকৈ এটা UPI ID থাকে QR কোডটো তলতে লিখা থাকে সেইটো কোৱা হয় VPA ভাৰ্চুৱেল পে'মেণ্ট এড্ৰেছ মনত ৰাখিব সেইটোৰ পৰাও পঠাব পাৰে মোবাইল নাম্বাৰটো পঠাব পাৰে একাউণ্ট নাম্বাৰ আধাৰতো পঠাব পাৰে QR কোডতো পঠাব পাৰে তাৰপিছত হ'ল ভীম এটা এপ হয় সকলোৱে জানে যোনে ইউজ কৰে মই নিজেও ইউজ কৰি আছোঁ যেনেকৈ গুগল পে' ফোন পে' তেনেকৈ ভীমো এটা ইউজ হয় এপ ভীমটো গভমেণ্টৰ হয় NPCI প্ৰডাক্ট হয় ঠিক আছে ভীমৰ ফুল ফৰ্মটো মনত ৰাখিব ভাৰত ইণ্টাৰফেচ ফৰ মানি এইটো পে'মেণ্ট এপ হয় NPCI উলিয়াইছিলে ঠিক আছে কাৰ আণ্ডাৰত উলিয়াইছিলে এইটো কাৰ নামত BR আম্বেদকাৰ আৰু 2016 চনত এইটো উলিয়াইছিলে গতিকে ইমানখিনি আছিলে নোটছখিনি লিখি ল'ব